হেল্ল' গাইজ, আসসালামু আলাইকুম। আশা কৰোঁ সকলোৱে ভালে আছে আৰু মই বহুত ভাল আছোঁ। আৰু আপোনালোকে মোক পাহৰি গ'লে নেকি? পাহৰি নাযাব। মোৰ মোবাইলটো মানে বেয়া হৈ গ'ল আগৰটো, সেইটো কাৰণে বহুত লেট হৈ গৈছে। ভিডিঅ' চিডিঅ' একো দিব পৰা নাই। তো মোৰ মোবাইলটো আহি গৈছে, মানে ঈদৰ মানে 3 দিন আগত আহিছে মোবাইলটো। মানে মোবাইলত কিবা কিবি কাম থাকে ন, সেইটো কাৰণে মানে অলপ ৰেচিপি দিওঁতে লেট হৈ গ'ল। তো আজিৰ পৰা ষ্টাৰ্ট কৰিলোঁ ৰেচিপিটো। বলক আজি আমি কি ৰেচিপি দিম, আপোনালোকে চাই থাকক। তো বলক এতিয়া আমি কিটচেনত যাওঁ। তো গাইজ, আপোনালোকে দেখা পাইছে ইয়াতে মই ৰঙালাও কাটি লৈছোঁ। এয়া কাটি একদম ধুই ৰেডি কৰি লৈছোঁ। এইটো দি আজি কি ৰেচিপি বনাম আপোনালোকে চালে গম পাব। গোটেই ভিডিঅ'টো চাই থাকিব দেই। ইয়াতে মই এয়া বেচন দি দিছোঁ। হালধি, জলকীয়া, জিৰা আৰু নিমখটো আপোনালোকে টেষ্ট মতন দি দিব। আদা নহৰু পেষ্ট দি মই ভালদৰে এনেকৈ মিক্স কৰি ল'ম। পানী দি অলপ গাঢ়াকৈ মিলাই ল'ম। এয়া একদম ৰেডি কৰি লৈছোঁ। এক্সট্ৰা বাচনত মই ময়দা অলপ লৈ ল'ম, লৈ আপোনালোকক দেখাই আছোঁ। ইয়াতে লৈ লৈছোঁ 1 কাপ ময়দা। এই ময়দাত মই এই ৰঙালাওটো এনেকৈ কৰি এইটোতে এনেকৈ লগাই কেৰাহীত দি দিম। এইফালে কেৰাহী বহাই তেল দি দিছোঁ, গৰম হৈ গৈছে। এতিয়া মই ৰেডি কৰা ইয়াতে দি দিলোঁ চপটো। এয়া বাকীখিনিও এনেকৈ ময়দা দি মিক্স কৰি বাকীখিনিও দি দিম এনেকৈ। কি ধুনীয়া কালাৰ আহি আছে! আৰু এই ৰঙালাওটো চব্জি বনাই ৰুটি পৰঠাৰ লগত খালেও বহুত টেষ্টি লাগে। চব কি ধুনীয়া হৈছে! মই এতিয়া উঠাই ল'ম আৰু বাকীখিনি এনেকৈ ভাজি ল'ম। এয়া একদম ৰেডি বনোৱা হৈ গ'ল। তো গাইজ, মোৰ ৰেচিপিটো চাই কেনেকুৱা লাগে কমেণ্টত জনাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আল্লাহ হাফিজ।